খানা খাবলৈ যোৱাৰ আগতে তাৰমানে শাক লৈ লওঁ লাই শাক গাহৰি মাংস লাই শাক এতিয়া ঘৰবাৰী আমাৰ লাই শাক লৈ যাম আৰু তাৰপিছত খাম বৰ ধুনীয়া হৈছে লাই শাক কিন্তু একদম ডাঙৰ ডাঙৰ দেখিছে নাই বৰ চামুককৈ ভাজিছোঁ ভাত খাব পৰা হ'ব লাই শাকত পুৰা চনচনীয়া বৰ ধুনীয়া হৈ আছে গাহৰি মাংসৰ লগত ডাঙৰ ডাঙৰকৈ ঠাৰিকেইডাল দি আৰু ঘৰতো মানুহজনে আনি থৈ দিছিলে গাহৰি এতিয়া আকৌ গোটেইখনে লগ লাগি খানা খাবলৈ বুলি লৈছে নাই ৰাতিকৈ হ'ব আমাৰ তাত বা খানা কিমান দেৰি হ'ব সেইটো এটা ঘটনা নাই নে লাই শাকৰ লগত 31 ডিচেম্বৰ খানা ধুনীয়া লাই শাক পুৰা চনচনীয়া খোজকাঢ়িলে মানুহৰ মাজত সোমালে বুলি ক'লে মানে ভাজি ভাজিয়ে যায় সেইকাৰণে ইমান ধুনীয়া মেলা নহয় অকণমান পোকে খোৱা নিচিনা হৈছিলে নাই সেইকাৰণে ফুট চাই তেতিয়া দিয়া হ'ল গাহৰি মাংস একদম মাটিয়া পুৰা সোৱাদে কথা হ'ব আৰু ধুনীয়া চিঙো এতিয়া খানা বেয়া হাত ক'ত খাওঁ কি কওঁ আপোনালোকক দেখাই আছোঁ এইখিনি জলকীয়া ভাজি কাৰণে কবি দি দিওঁ দেই লগতে সেইফালে দেখা লাই শাক সেইফালে বনাই থকা কেৰাহী পতা দেখা আকৌ এইটো লাও খাবলৈ নাই চিকচাক ভাজি বনাম এইটো শুকান জলকীয়া এইটো নিমখ এইটো মিঠাতেলটো নেদেখাবি অকণমানি ইমানকে মিহি মিহি কৰিব নালাগে হাঁহু বুলি ইমান হেৰি কৰে দেখিছ অত্যাচাৰ হয় গাহৰি মাংসখিনি ভাজি লওঁ মাংসখিনি হ'ব দে লাই শাক গাহৰি মাংস আলু বিলাহী মানুহ ধেৰ নাই কম পৰিমাণে মানুহ ইয়াত জলকীয়া ভাজি আছিলে একদম শেষ খাওঁ ইয়াতো দেখাওঁ নেকি অঁ দেখাইছোঁ এইটো বাকি পইচা যিটো আছে মই দিম এটা এডভান্সটো দিছো হাতৰ কাৰণে বাকি যে টকা হয় মই দিম দেই তুমি এটা গলে মই প্ৰথম আমি ৰেবত দেখাই আমাৰ দাই মই গৈছো ভাত পানী খাই থৈছো সোমাইছে তামাকো ধুন্দি গলে কেনেকা লাগিছে ভাত বনাই খুৱাইছা মই কি লাগে ই বলয়ে পদুম দিদু পদুম দিদু পানী লাগিব এখনি পথাৰত ময়দান দেখা পানী নুচলে চলে পানী নুচলে চলে যাকৈনো ঘূৰাবলৈ এতিয়া আমি চবেই লগ লাগি ভাত খাবলৈ বুলি লৈছোঁ চব বহি মেলি লৈছোঁ ঢেৰ মানুহ নহয় আৰু কম পৰিমাণে লৰাই লুইয়ে এতিয়া বহি লৈছোঁ আৰু খাবলৈ বুলি তাৰপৰা এতিয়া তেওঁলোকে সেই খায়ে আছে
খাই মেলি আমি চব উলিয়াই লৈছোঁ। খুৰী শাহুৱে মোক কৈ আছে যে তই ভিডিঅ' বনাই থাকিব নালাগে, ভাত আন লগতে চবেই বহি লওঁ বুলি। এইফালে চবেই ইয়াত মই বহি লৈছোঁ, এতিয়া চবেই লগ লাগি খাবলৈ লৈছোঁ আৰু। ঘৰততো সদায় খাই থকাই হয়, কিন্তু এতিয়া পিকনিক বুলি ক'লে মেলিলে আৰু চবেই লগ লাগি, পিকনিক বুলি নহয় আৰু যিকোনো অনুষ্ঠানত এনেকৈ লগ লাগি খালে মেলিলে বহুত ভাল লাগে খাবলৈ।